নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম জনাইছোঁ মই ৰশ্মিৰঞ্জন দত্তই মোৰ ইউটিউব চেনেল এডুকেশ্যন ফৰ অললৈ। বন্ধু বান্ধৱীসকল, সকলোৱে বহুত কমেণ্ট কৰি আছিলে যে কাটঅফৰ ওপৰত সমীক্ষা লাগে, কাটঅফৰ ওপৰত ভিডিঅ' লাগে। মই ইতিমধ্যে আপোনালোকৰ বাবে কাটঅফৰ ওপৰত ভিডিঅ' প্ৰস্তুত কৰিছোঁ। আজি আমি কাটঅফৰ ওপৰত প্ৰথমখন জিলা হিচাপে নগাঁও জিলাৰ ওপৰত বিশ্লেষণ আগবঢ়াম। গতিকে আহক আমি পোনপ্ৰথমে আপোনালোকক জনাই লওঁ নগাঁও জিলাৰ কাটঅফৰ সমীক্ষা। পোনপ্ৰথমে আমি চাই লওঁ নগাঁও জিলাৰ পদৰ সংখ্যাৰ ওপৰত এটা চমু আলোকপাত। এই আপোনালোকে দেখিবলৈ পাইছে অ' বি চিৰ 124, ইউ আৰ 204, ই ডাব্লিউ এছ 23, এছ চি পদৰ সংখ্যা 0, এছ টি এইচৰ 57 আৰু এছ টি পিৰ 64 পদ আছিল। এয়াই হৈছে নগাঁও জিলাৰ 2020 বৰ্ষত প্ৰকাশিত নতুন বিজ্ঞাপনৰ আধাৰত যিসমূহ পদ আছিলে এই পদৰ সংখ্যা ইতিমধ্যে আপোনালোকক দেখালোঁ। আৰু এই পদখিনিৰ ওপৰত ডিপেণ্ড কৰি বৰ্তমান মই ব্যাখ্যা আগবঢ়াব বিচাৰিছোঁ যে নগাঁও জিলাৰ যিটো কাটঅফ, এই কাটঅফ কিমান হ'ব, ইয়াৰ ওপৰত এটা বিস্তৃত ব্যাখ্যা আপোনালোকৰ মাজত আগবঢ়াম। গতিকে এবাৰ আপোনালোকে চাই লওক নগাঁও জিলাখনলৈ মূল হেঁচা ক'ৰ পৰা পৰিব। মই চাৰ্কুলৰ ভিতৰত আপোনালোকক নগাঁও জিলাখন দেখাই আছোঁ, কাৰ্চিনৰ দ্বাৰাও দেখুওৱা হৈছে। নিশ্চিতভাৱে আপোনালোকে দেখিবলৈ পাইছে নগাঁও জিলাৰ যিটো অৱস্থিতি, এই অৱস্থিতিটো অসমৰ সোঁমাজত হৈছে। গতিকে এই জিলাখনৰ ওপৰত মুখ্য হেঁচা হিচাপে মই তিনিখন জিলাৰ নাম উল্লেখ কৰিছোঁ, অৰ্থাৎ কোনসকল প্ৰাৰ্থীৰ পোনপটীয়া হেঁচা ফাৰ্ষ্ট প্ৰিফাৰেঞ্চৰ জিলা হিচাপে নগাঁৱত পৰিব। প্ৰথম কথা, নগাঁও নিজেই অৰ্থাৎ নগাঁও জিলাৰ নিজৰ প্ৰাৰ্থীসকলেই পোনপ্ৰথমে নিজৰ প্ৰথম পচন্দৰ জিলা হিচাপে নগাঁওক নিৰ্বাচন কৰিব। ইয়াৰ উপৰি শোণিতপুৰ আৰু গোলাঘাট জিলাই প্ৰথম পচন্দৰ জিলা হিচাপে নগাঁও জিলাক নিৰ্বাচন কৰিব। তেনেস্থলত মুখ্য হেঁচা পৰিব, অৰ্থাৎ প্ৰাৰ্থীৰ আঁতৰি নোযোৱাৰ সম্ভাৱনা থকা জিলাকেইখন হৈছে নগাঁও, শোণিতপুৰ আৰু গোলাঘাট। অৰ্থাৎ এই তিনিখন জিলাৰ প্ৰাৰ্থীয়ে যদি নগাঁও জিলাত প্ৰথম লিষ্টত নাম আহে তেতিয়াহ'লে তেওঁলোকে কোনো কাৰণত নগাঁও জিলাৰ পৰা আঁতৰি নাযায়। এইটো হৈছে নগাঁও জিলাৰ ওপৰত পৰিবলগীয়া মুখ্য হেঁচা। এতিয়া দ্বিতীয়তে আপোনালোকক জনাব বিচাৰিছোঁ, এই কথাখিনি বিশ্লেষণ এইটো কাৰণেই কৰিছোঁ তেতিয়াহে আপোনালোকে মোৰ বিশ্লেষণটো যুক্তিসন্মত বুলি ক'ব, নহ'লে কিন্তু ওপৰতে চেলবেলাই আছে তেনেকুৱা এটা কথা মন্তব্য যাতে মই শুনিবলৈ নাপাওঁ। সেইকাৰণে মই আপোনালোকক বিস্তৃত মোৰ যিটো বিশ্লেষণ মই কেনেধৰণে কৰিছোঁ তাৰ ওপৰত যুক্তিপূৰ্ণ বিশ্লেষণ হিচাপে মই আপোনালোকক দেখাব বিচাৰিছোঁ। তাৰোপৰি অতিৰিক্ত হেঁচা হিচাপে নগাঁও জিলাত আৰু কোনকেইখন জিলাৰ পৰা হেঁচা পৰিব এইটো সকলোৱে নিশ্চিত আৰু সকলোৱে জানেও, অসমৰ প্ৰত্যেকখন জিলাৰ হেঁচা পৰিব অতিৰিক্ত জিলা হিচাপে। কাৰণ নগাঁও জিলাত যি পদৰ সংখ্যা আছে এই পদৰ লোভ কিন্তু কোনেও সামৰিব নোৱাৰি। নগাঁও জিলাত দ্বিতীয় পচন্দ বা তৃতীয় পচন্দ জিলা হিচাপে নিৰ্বাচন যে কৰিব এইটো একেবাৰে নিশ্চিত হৈ আছে। নিৰ্বাচন ইতিমধ্যে কৰিলেই, কোনেও বহিঃপ্ৰকাশ কৰা নাই যদিও, কিন্তু তেখেতলোকে ইতিমধ্যে নগাঁও জিলাক তলে তলে দ্বিতীয় নতুবা তৃতীয় পচন্দৰ জিলা হিচাপে কিন্তু অসমৰ বিভিন্ন প্ৰান্তৰ ইউ আৰ আৰু অ' বি চি প্ৰাৰ্থীসকলে নিৰ্বাচন কৰি থৈছে। গতিকে এই ক্ষেত্ৰত আপোনালোকে নগাঁও জিলাৰ ওপৰত যোৱা বছৰ যিখিনি হেঁচা পৰিছিলে এই হেঁচাৰ ওপৰত ডিপেণ্ড কৰি বহুতে ভাবিছে যে এইবাৰ নগাঁও জিলাত হয়তো হেঁচা নপৰিব। বহুতে এইটো ভাবি লৈছে যে নগাঁও জিলাৰ ওপৰত যোৱা বছৰৰ পৰা হেঁচাটো নপৰিব, গতিকে আমি নগাঁৱত এপ্লাই কৰোঁ। এই কথাটো ভাবি বহুতে কিন্তু এইবাৰ ইয়াত আবেদন কৰিছে। তাৰে ভিতৰত দুই এজন নথকা নহয়, খুব কম শতাংশ প্ৰাৰ্থী আছে যি যোৱা বছৰ হেঁচাটো আকৌ পৰিব বুলি ভাবি নগাঁৱত এপ্লাই নকৰাৰ প্ৰাৰ্থীৰ সংখ্যা কিন্তু অতি নগণ্য। কিন্তু যোৱা বছৰ হেঁচাটো আকৌ নপৰিব বুলি ভাবি কিন্তু এপ্লাই কৰা প্ৰাৰ্থী বহুত আছে, কিন্তু তলে তলে বহুতে কিন্তু নগাঁও জিলাক ছিলেকশ্যন কৰি থৈছে। এইটো অপ্ৰিয় সত্য, বৰ্তমান সময়ত এটা অপ্ৰিয় সত্য যে নগাঁও জিলাক নিৰ্বাচন কৰিছে। এতিয়া চাওঁ আৰু এটা তথ্য, আপোনালোকক দেখাইছোঁ ব্লু চিনৰ দ্বাৰা মই যিটো আপোনাক চাৰ্কল এটা কৰি থৈছোঁ তাত নগাঁও জিলাত আগতে ইউ আৰৰ পদ আছিলে 105, 9635টা শিক্ষক নিযুক্তিৰ সময়ত পদৰ সংখ্যা আছিলে 105 আৰু অ' বি চি আছিলে 152 জন। আৰু তেতিয়াই নগাঁও জিলাত কাটঅফ গৈছিলে 216.667, এইটো হৈছে ইউ আৰৰ কাটঅফ, আৰু 207.45, এইটো হৈছে
OBC কাট অফ আপোনালোকে দেখিব মই ব্লু চিনৰ দ্বাৰা যিটো আপোনালোকক দেখাই দিছো তাত হেখৰ ফালে যদি চাই 4775 জন প্ৰাৰ্থী মুঠ আবেদন কৰিছিলে সেই সময়ত নগাঁও জিলাত 4775 জন প্ৰাৰ্থী আবেদন কৰিছিলে বিহত সংখ্যক প্ৰাৰ্থী আবেদন কৰাৰ কাৰণে সেই সময়ত আপোনাৰ নগাঁও জিলাত এটা কাট অফৰ ওপৰত ব্যাপক হেঁচা পৰিছিলে কিন্তু তাৰ ব্যতিক্ৰম এবাৰ নগাঁও জিলাখনত চাওক 204টা পদ আছে আনৰিজাৰ্ভত আৰু 104টা পদ আছে 124টা পদ আছে আপোনাৰ OBCত এতিয়া ইয়াৰ ওপৰত ভিত্তি কৰি মই গোটেই বিশ্লেষণটো আপোনালোকৰ কাট অফ সমীক্ষাটো আগবঢ়াওঁ আহক আমি নগাঁও জিলাৰ ওপৰত যিখিনি আপোনালোকক বিশ্লেষণ দিব লাগে এই বিশ্লেষণৰ পৰৱৰ্তী অংশলৈ আগবাঢ়ি যাওঁ এইখন মানচিত্ৰত আপোনালোকক নগাঁও জিলাখন এবাৰ দেখাই লৈছোঁ এতিয়া প্ৰথম কথা হৈছে যে নগাঁও জিলাক লৈ বহুসংখ্যকৰ ভয়ৰ কাৰণ আছে কি কাৰণৰ ওপৰত ভয় কৰিছে নগাঁও জিলালৈ প্ৰথম কথা অসমৰ মধ্যভাগত অৱস্থিত মই পূৰ্বেই উল্লেখ কৰিছোঁ যে মধ্যভাগত অৱস্থিত হোৱাৰ কাৰণে সকলো প্ৰাৰ্থীৰ বাবে যাতায়াতৰ কাৰণে বহুত বিশেষ দূৰ নহয় শদিয়াৰ পৰা ধুবুৰীৰ নিচিনা এটা দূৰ নহয় শদিয়াৰ পৰা তিনিচুকীয়ালৈ বা ধুবুৰীৰ পৰা তিনিচুকীয়ালৈ যিমান দূৰ তেনেকুৱা এটা দূৰ জেগা নহয় নগাঁও গতিকে সকলোৱে পচন্দ কৰিছে দ্বিতীয়তে 9635টা পদৰ নিযুক্তিৰ সময়ত হোৱা ভয়ংকৰ কাট অফৰ ওপৰত বহুতে ভয় কৰিছে আৰু তৃতীয় কথাটো হৈছে কাষৰীয়া জিলাকেইখনত পদৰ সংখ্যা কম থকাৰ কাৰণেও নগাঁও জিলাক লৈ এটা ভয়ৰ কাৰণ আছে কাৰণ অসমৰ মধ্যভাগত অৱস্থিতৰ কাৰণে সকলো প্ৰাৰ্থীয়ে ইয়াত আবেদন কৰিব দ্বিতীয় বা তৃতীয় পচন্দৰ জিলা হিচাপে এইটো এটা ভয়ৰ কাৰণ আৰু যোৱাবাৰ আমাৰ যিটো কাট অফ হৈছিলে ভয়ংকৰ হাৰত কাট অফ বৃদ্ধি পাইছিলে এইটো এটা আপোনাৰ আমাৰ বাবে এটা সমস্যা আৰু তৃতীয় হৈছে কাষৰীয়া জিলাকেইখনত পদৰ সংখ্যা কম হৈছিলে আৰু এই কম হোৱাৰ কাৰণেও কিন্তু নগাঁও জিলাত কি হ'ব কাট অফৰ এটা লৈ ভয়ৰ এটা নিশ্চিতভাৱে কাৰণ আহিব ইয়াৰ পিছত আপোনালোকক জনাব বিচাৰিছোঁ যে নগাঁও লৈ কাট অফ কম হোৱাৰ কেইটামান সাম্ভাৱ্য কাৰণো আছে নথকা নহয় যে এইবাৰ নগাঁও জিলাত কাট অফ যোৱাবাৰৰ নিচিনাটো নহয় এইটো একেবাৰে নিশ্চিত কিন্তু ইয়াত সাম্ভাৱ্য যিকেইটা কাৰণ এই কাৰণকেইটা আমাক নিশ্চিতভাৱে লাগিব প্ৰথম কথা হৈছে প্ৰায় জিলাতে সকলো কেটেগৰী কম বেছি পৰিমাণে পদৰ সংখ্যা আছে প্ৰতিখন জিলাতে মানে পদৰ সংখ্যা আছে আৰু দ্বিতীয়টো হৈছে পূৰ্বৰ যিটো ভয় এই পূৰ্বৰ ভয় দেখি বহুতে নাযাবও পাৰে আৰু দ্বিতীয় হৈছে নিৰ্দিষ্ট এটা কেটেগৰীত পদৰ সংখ্যা শূন্য এতিয়া আপোনালোকে যদি চাই SC পদৰ সংখ্যা শূন্য হোৱাৰ কাৰণে SC যিসকল মানে বেছি নম্বৰপ্ৰাপ্ত প্ৰাৰ্থী আছিল তেওঁলোকে কিন্তু নগাঁও জিলাত অলপ ভয়ৰ বাবে কিন্তু UR-ত আবেদন কৰিবলৈ নাযাব যদি SC পদ কেইটামান থাকিলেহেঁতেন তেতিয়াহ'লে কিন্তু এই SC বেছি নম্বৰ পোৱা UR-ত আবেদন কৰিব পৰা প্ৰাৰ্থী গ'লহেঁতেন কিন্তু এতিয়া নাযায় তৃতীয়টো হৈছে বৃহৎ সংখ্যক পদ আছে নগাঁও জিলাত আৰু এই পদৰ ওপৰত আওতা লোভনীয় দৃষ্টি সকলোৰে আছে তেতিয়াহ'লে নিশ্চিতভাৱে যাব আৰু তৃতীয় বৃহৎ সংখ্যা পদ আছে গতিকে এইটো এটা কাট অফ কম হোৱাৰ এটা সাম্ভাৱ্য কাৰণ আৰু তৃতীয় কথাটো হৈছে যে তিনিখন জিলা নিৰ্বাচন কৰিবলৈ দিয়া হেতুকে নগাঁও জিলাত যদিও প্ৰথম পৰ্যায়ত কাট অফৰ সংখ্যা বেছি হ'ব কিন্তু পৰৱৰ্তী সময়লৈ কাট অফৰ সংখ্যা কমি যোৱাৰ সম্ভাৱনা আছে গতিকে এই বৃহৎ সংখ্যক পদে মানে যিখন আমাক তিনিখন জিলা নিৰ্বাচন কৰিবলৈ দিলে এই তিনিখন জিলা নিৰ্বাচনৰ বাবে কিন্তু আমাৰ বাবে এটা অতি ভাল খবৰ এইটো কাৰণেই যে বহুতো প্ৰাৰ্থীয়ে কিন্তু ইয়াত আবেদন কৰিলেও কিন্তু নগাঁও জিলা মই যি তিনিখন জিলা ক'লোঁ নগাঁও শোণিতপুৰ আৰু গোলাঘাটৰ বাহিৰে বাকী জিলাৰ প্ৰাৰ্থীৰ বাবে হ'ব দ্বিতীয় আৰু তৃতীয় পচন্দৰ জিলা দ্বিতীয় আৰু তৃতীয় পচন্দৰ জিলা হোৱাৰ কাৰণে ইয়াত যিখন দ্বিতীয় বা তৃতীয় লিষ্ট ওলাব এই লিষ্টত কিন্তু কাট অফৰ পৰিমাণ কমি যাব গতিকে নিশ্চিতভাৱে আপোনালোকে বুজিব পাৰিলে যে নগাঁও জিলাত এইবাৰ আগৰ যি ভয়ংকৰ কাট অফ এই ভয়ংকৰ কাট অফ কোনো কাৰণত নাথাকে বা ইমান কাট অফ বেছি কোনো কাৰণত হ'ব নোৱাৰে কিন্তু এতিয়া কথা হৈছে যে নগাঁও জিলাত কিমান কমিব সেইটো হৈছে মূল কাৰণ আপোনালোকে ভাবিব বা ভাবি পাইছে যে নগাঁও জিলাত এইবাৰ কাট অফ কিমানলৈ যাব কমিব বুলি কৈছে হয় কিন্তু কিমান কমিব ইয়াৰ ওপৰত আপোনালোকক মই এতিয়া ব্যাখ্যা আগবঢ়াব বিচাৰিছোঁ